এলাৰ্ম ঘড়ীটোৰ ককৰ শব্দত মোৰ টোপনি ভাগি গ'ল। চকুকেইটা আধা মেলিয়ে ব্লেংকেটখনৰ তলৰ পৰা হাতখন উলিয়াই ওচৰৰ টেবুলখনত খেপিয়াব ধৰিলোঁ। হাতত এলাৰ্ম ঘড়ীটো পাই সেইটো বন্ধ কৰি টেবুলতে ঠেকেচা মাৰি থৈ আকৌ ওমাল ব্লেংকেটখনৰ ভিতৰলৈ হাতখন সুমুৱাই আনিলোঁ। ইমান ঠাণ্ডা, বৰষুণ দিয়াৰ বাবে ঠাণ্ডাটো বেছিকৈ পৰিছে যেন পাইছোঁ। তাতে নৱেম্বৰ মাহ, ঠাণ্ডাৰ দিন পিছে মোৰ খুব প্ৰিয়। মোৰ ৰুমৰ খিৰিকীৰ সিপাৰে শেৱালিজোপা ডাল ভৰি ফুলিছে। মোৰ ৰুমটো শেৱালি ফুলৰ সুবাসেৰে আমোলমোলাই আছে। মই চকুকেইটা নেমেলাকৈয়ে দীঘলকৈ উশাহ এটা ল'লোঁ। মন প্ৰাণ শেৱালিৰ সুবাসেৰে ভৰি পৰিল। মোৰ নাম প্ৰিয়ংকা বৰুৱা, ঘৰত পৰি বুলি মাতে, মা দেউতাই মৰমতে দিয়া নাম। সৰুতে বোলে দেখাত একেবাৰে পৰিজনীৰ দৰে আছিলোঁ। মোৰ বৰ্তমান বয়স 25 বছৰ। ঘৰত মোৰ মা আৰু দেউতা। ঘৰৰ একমাত্ৰ ছোৱালী হোৱাৰ বাবে সৰুৰে পৰা বহুত মৰমত ডাঙৰ হৈছিলোঁ। দেখাত মই অতিপাত ধুনীয়া বুলিয়েই মানুহে কয়, গাৰ ৰং গাখীৰত সেন্দুৰ মিহলোৱা লেখিয়া। মোৰ কঁকাললৈকে বৈ পৰা চুলিকোচা বিউটি পাৰ্লাৰত সদায় ষ্ট্ৰেট কৰি থোৱা থাকে আৰু প্ৰায়ে হাইলাইট কৰা থাকে। 34, 28, 36 মোৰ এটা কিলিং ফিগাৰ। বৈ পৰা চেলাউৰীৰ সৈতে টনা টনা এযোৰ চকু। প্ৰায় মানুহে মোৰ চকুযোৰ পদুম ফুলৰ পাহিৰ লগত মিলায়। কিন্তু মোৰ সকলোতকৈ আকৰ্ষণ আছে মোৰ হাঁহিটোত। মোৰ মুখৰ বাওঁফালে কুকুৰ দাঁতটো বেৰিয়া আৰু সোঁফালৰ গালত তুল পৰে। হাঁহিলে বাওঁফালৰ বেৰিয়া কুকুৰ দাঁতটো ওলাই যায় আৰু সোঁফালে গালত তুল পৰে, যিটোৱে মোক বহুত আকৰ্ষণীয় কৰি তোলে। লগৰ বহুতো ছোৱালী মোৰ এই ৰূপক সদায় হিংসাৰ চকুৰে চোৱা মই নিজে প্ৰমাণ পাইছোঁ। আমাৰ ঘৰৰ পৰিৱেশ পঢ়া শুনা। দেউতা হাইস্কুল প্ৰধান শিক্ষক, মা একেখন স্কুলৰে শিক্ষয়িত্ৰী। ময়ো অংকত স্নাতক ডিগ্ৰী লোৱাৰ ছমাহৰ পাছতে ওচৰৰ প্ৰাথমিক স্কুলখনত সোমালোঁ। গতিকে ঘৰৰ তিনিওটা প্ৰাণী দিনটো নিজ নিজ কৰ্মত ব্যস্ত থাকি আবেলিহে ঘৰ সোমাওঁ। আমাৰ ঘৰত আমাৰ তিনিওজনৰ বাদে সাবিত্ৰী নামেৰে ছোৱালী এজনীও থাকে। কেও কিছু নাইকিয়া সাবিত্ৰীক মাথো 10 বছৰ বয়সতে মায়ে আমাৰ ঘৰলৈ লৈ আহিছিল। সাবিত্ৰী মোতকৈ 5 বছৰমান সৰু। মিঠা বৰণীয়া সাবিত্ৰী দেখাত বৰ মৰম লগা। তাইক প্ৰথম দেখোঁতে তাই এটা মলিয়ন ফ্ৰক পিন্ধি আহিছিল। বহুত দিন তেলৰ মুখ নেদেখা তাইৰ চুলিকোচা জাতলি হৈ পৰিছিল। কিন্তু তাইৰ চকুহাল বৰ ধুনীয়া আৰু তাইৰো বাওঁগালত হাঁহিলে তুল পৰিছিল। এই দুটা বস্তুৱে তাইক বহুত মোহনীয়া কৰি তুলিছিল। ভালকৈ থাকিবলৈ পাই তাই লাহে লাহে ধুনীয়াজনী হৈ আহিছিল। দেউতাই তাইক কাষৰ প্ৰাথমিক স্কুলখনতে নাম লগাই দিছিল। কিন্তু তাই পঢ়া শুনাতকৈ ঘৰৰ কাম বন কৰি বেছি ভাল পাইছিল। তাই মাক বহুত ভাল পাইছিল, সেইবাবে হয়তো মাক তাই একো এটা কামেই কৰিব দিয়া নাছিল। মায়ে কিবা এটা কৰিব গ'লেই তাই চিলনীয়া থাপ মৰা দি কামটো কাঢ়ি লৈছিল। তাইৰ মতে তাই থকা অৱস্থাত মায়ে কাম কৰাটো বোলে তাইৰ বাবে লাজৰ কথা। মোৰ লগত সাবিত্ৰীৰ বাই ভনীৰ দৰে সম্বন্ধ। মোকো তাই বাইক হিচাপে বহুত ভাল পাইছিল। এদিন তাই পঢ়াৰ বুজা আৰু কঢ়িয়াব নোৱাৰি দেউতাৰ ভৰিত দীঘল দি পৰিল। দেউতায়ো তাইক আৰু পঢ়িবলৈ জোৰ নিদিলে। সেইদিনা তাইৰ মনৰ ফূৰ্তি কোনে চায়? হিন্দী গানৰ কলি যেন তাইৰ মুখৰ পৰা নাতৰিবই। সাবিত্ৰীয়ে কিন্তু মোৰ বিশেষ খেয়াল ৰাখিছিল। মোৰ কাপোৰ ধোৱাৰ পৰা মোৰ বাকী সকলো কাম তাইয়ে কৰি দিছিল। তাইৰ মতে তাই পঢ়িব নোৱাৰিলে কি হ'ল? তাই হেনো মোৰ বাবে ইমানে কৰিব যে মোৰ কেতিয়াও কামৰ বাবে পঢ়াৰ ক্ষতি নহয়। সেইবাবে মোৰ সকলো কাম তাইয়ে কৰি দিয়ে। কেতিয়াবা স্কুলৰ পৰা আহি মোৰ বেছি ভাগৰ লাগিলে মোৰ ভৰিৰ পৰা চেণ্ডেল খোলাৰ পৰা কাপোৰ সলাই দিয়ালৈকে তাইয়ে কৰে। তাইও ছোৱালী, গতিকে তাইলৈ লাজ কৰাৰ একো অৰ্থ নাছিল। তাই বহুতবাৰ মোক ব্ৰা পেণ্টিত দেখিছে আৰু ময়ো তাইক তেনেকৈ দেখিছোঁ। ঠাণ্ডাৰ দিনত সন্ধিয়া গৰম পানী কৰি চৰিয়া এটাত লৈ মোৰ আগত দিবহি। মই চৰিয়া পানীত ভৰিকেইটা জুবুৰিয়াই দিয়াৰ পাছত তাইয়ে ঘঁহি ঘঁহি ভৰি ধুৱাই দিব। তাৰ পাছত টাৱেলেৰে ভৰি মুচি গৰম মিঠাতেল দি মালিচ কৰি দিব। এটা কথা মই মন কৰিছিলোঁ যে তাই সদায় মোৰ ভৰিকেইখন কিবা প্ৰকাৰেৰে চুব বিচাৰে।
কথাটো মই ইমান গুৰুত্ব নিদিওঁ যদিও তাই যেতিয়া মোৰ ভৰি মালিছ কৰি দিয়ে তেতিয়া যেন তাই বহুত সুখী হয়। মই পিছে মোৰ প্ৰতিটো অংগ বৰ ধুনীয়াকৈ সজাই মেলি ভাল পাইছিলোঁ। ভৰিকেইখনো মই বৰ ধুনীয়াকৈ ৰাখিছিলোঁ। মোৰ ভৰিৰ আঙুলিবিলাক দীঘল দীঘল ধুনীয়া আকাৰৰ। মই সদায় দীঘলকৈ নখ ৰাখিছিলোঁ। নখত ধুনীয়াকৈ বেলেগ বেলেগ নেইল পেইণ্ট লগাই ৰাখিছিলোঁ। ভৰিত সদায় পায়েল পিন্ধিছিলোঁ আৰু দুয়োখন ভৰিৰ মধ্যমা আঙুলিত এটা এটা আঙুঠি আছিল। দেখিলে যিকোনো মানুহ মোৰ ভৰিহালৰ প্ৰেমত পৰিব পাৰে। এই ভৰিহাল ধুনীয়াকৈ থোৱাত সাবিত্ৰীয়েও কিন্তু বহুত চেষ্টা কৰিছিল। মোৰ ভৰিৰ নখত প্ৰায়ে তাইয়ে নেইল পেইণ্ট লগাই দিছিল। কেতিয়াবা ৰাতিও তাই মোৰ ভৰি মালিছ কৰিব বিচাৰে। মই ভালেই পাওঁ। ৰাতি বিচনাত শুই ভৰিকেইখন তাইৰ কোলাত তুলি দিওঁ আৰু তাই পৰম আনন্দেৰে মালিছ কৰি দিয়ে। মই তেনেকৈয়ে টোপনি যাওঁ। তাই কেতিয়াবা উঠি যায় মই গম নাপাওঁ। কিন্তু এটা কথা ঠিক, এতিয়া মই তাইক এৰি মোৰ জীৱনটো কল্পনা কৰিব নোৱাৰোঁ। আজি দেওবাৰ, গতিকে স্কুল নাই, ল'ৰা ছোৱালীবিলাকৰ হুলস্থুল নাই। দেওবাৰ দিনটো মোৰ নিজৰ দিন। এই দিনটোত মই নিজৰ লগত থাকি ভাল পাওঁ। আজি শেৱালিজোপা যেন আন দিনাতকৈ বেছি ধুনীয়া গোন্ধাইছে। সেই সুবাসে যেন লাহে লাহে মোৰ নাকেদি বৈ গৈ মোৰ মন আত্মাৰ লগত সাঙুৰ খাই পৰিছে। মোৰ গোলপীয়া উজুৰৰ কোণত এটা হাঁহি বিৰিঙি আহিল। বাওঁহাতখন লাহে লাহে মই পিন্ধি থকা চুৰিদাৰৰ পেণ্টটোৰ তলফালে বগাব ধৰিলে। চুৰিদাৰ পেণ্টৰ গাঁঠিটো ঢিলা কৰি লাহে লাহে মোৰ বাওঁহাতখন চুৰিদাৰ পেণ্টটোৰ ভিতৰলৈ সোমাই যাব ধৰিলে। পিন্ধি থকা গোলপীয়া জি ষ্ট্ৰিং পেণ্টিটোৰ ওপৰত মোৰ বাওঁহাতৰ আঙুলিৰ দীঘল নখকেইটা ঘূৰি ফুৰিব ধৰিলে। যেনেকৈ মই নিজকে ধুনীয়াকৈ সজাই ৰাখি ভাল পাওঁ, কাপোৰবিলাকো ঠিক তেনেকৈ ফেন্সি টাইপৰ পিন্ধোঁ। জি ষ্ট্ৰিং পেণ্টি আমাৰ ইয়াৰ দোকানবিলাকত পোৱা টান, যদিও দুই এখনত আনে দোকানীবিলাক ল'ৰা হোৱাৰ বাবে। কিনিবলৈ লাজ লাগে, পিছে আজিকালি অনলাইন হৈ বহুত ভাল হ'ল। মই এনেকুৱা পেণ্টিবিলাক অনলাইনতে আনো, পিন্ধি কিবা এটা ভাল লাগে। পেণ্টিটোৰ আগফালটো তেনেই সৰু, যেনে তেনে জুনিখনৰ পাহিকেইটা ঢাক খাই মাথোঁ। খোজকাঢ়িলে প্ৰায়ে পেণ্টিটোৰ আগফালডোখৰ জুনিখনৰ পাহিকেইটাৰ মাজত সোমাই পৰে। তেতিয়া কি যে অনুভৱ হয় বুজাব নোৱাৰোঁ। পাছফালেতো এডাল পাতল ৰছীৰ লেখিয়াহে থাকে, পিন্ধিলে টিকাকেইটাৰ মাজতে সেইডাল সোমাই থাকে। পেণ্টিটোৰ ওপৰতে লাহেকৈ মোৰ 25 বছৰীয়া ভৰ যৌৱনা জুনিখন চেপি ধৰিলোঁ। সমস্ত দেহত যেন এটা বিজুলীৰ তৰংগ বৈ গ'ল। চকুকেইটা নিজে নিজে জাপ খাই গ'ল। ভৰ যৌৱনপ্ৰাপ্ত জুনিখন ভিজি উঠিছে। তাইও যেন গম পাইছে মোৰ মনৰ কথা। মই আকৌ মোৰ সৰু পেণ্টিটোৰ ওপৰতে জুনিখন বাওঁহাতৰ আঙুলিকেইটাৰে ঘঁহি দিলোঁ। লাহে লাহে হাতৰ মাধ্যমা আঙুলিটোৰে জুনিখনৰ পাহিকেইটাৰ মাজত পেণ্টিটোৰ ওপৰতে ঘঁহি দিলোঁ। কি যে অনামী শিহৰণ! মই দাঁতেৰে মোৰ তলৰ উঠটো কামুৰি ধৰিলোঁ। কেতিয়াবা এই জুনিখনে কিয় ইমান আমনি কৰে বাৰু? সকলো বুজিও যেন তাই একো নুবুজা হৈ পৰে। তাইক লাগে মাথো যৌৱনৰ জুতি। মই আঙুলিটো পেণ্টিটোৰ ওপৰতে আৰু অলপ জোৰকৈ জুনিখনৰ পাহিকেইটাৰ মাজত ঘঁহি দিলোঁ। মোৰ মুখেৰে এটা চেপা মাত বাহিৰ হৈ গ'ল। এয়া সন্তোষৰ আৰু প্ৰাপ্তিৰ আৰ্তনাদ। এখন হাতেৰে মই শুই থকা গাৰুটো চেপি ধৰিলোঁ। কিন্তু জুনিখনে যেন মানি ল'ব বিচৰা নাই। তাইক যেন আৰু সুখ লাগে। লাহে লাহে তাই আৰু ভিজি উঠিছে। তাই যেন নিজৰ ৰস উলিয়াই বিদ্ৰোহ কৰি উঠিছে আৰু বাৰে বাৰে যেন মোক পৰম সুখৰ বাবে দাবী তুলিছে। মই লাহেকৈ মোৰ সৰু জি ষ্ট্ৰিং পেণ্টিটো ছাইডলৈ অলপ আঁতৰাই আনিলোঁ। জুনিৰ উপৰিভাগত থকা নোমবিলাক পকত হৈ আহিল। মই জুনিখন বৰ প্ৰতিপাল কৰি আৰু খুব ধুনীয়াকৈ ৰাখোঁ। এনেও মোক মানুহে অতিপাত চাফা বুলি কয়। জুনিৰ পাহিত গজা নোমবিলাক মই ৰাজৰলৈ সদায় ঘূৰাই পেলাওঁ, একদম চাফা কৰি ৰাখোঁ। মোৰ গা ৰং বগা হোৱাৰ বাবে জুনিখনৰ পাহিকেইটা একদম গোলপীয়া ৰঙৰ। জুনিৰ ওপৰফালে ঠিক নাভিৰ পৰা 3 ইঞ্চিমানৰ তলত এটা ধুনীয়া ত্ৰিভুজ আকৃতিত অলপ নোম সদায় থৈ দিওঁ। কিয় জানো সেই নোমখিনিত আঙুলি বোলাই মই বৰ ভাল পাওঁ। এতিয়াও মই পেণ্টিটো ছাইড কৰি সেই নোমখিনিতে লাহে লাহে মোৰ আঙুলিকেইটা বোলাই দিলোঁ। এটা সুখানুভূতি মোৰ দেহৰ মাজেৰে বৈ গ'ল।
সৰু গুলপীয়া পেণ্টিটো ইতিমধ্যে সম্পূৰ্ণ ভিজি গৈছে। মোৰ আঙুলিকেইটা অধৈৰ্য হৈ উঠিল। আঙুলিকেইটা লাহে লাহে আৰু তললৈ বগাই যাব ধৰিলে। কোমল গোলাপৰ পাহিহেন জুনিৰ পাহিকেইটাৰ মাজত লাহে লাহে মোৰ দীঘল নখযুক্ত বাওঁহাতৰ মধ্যমা আঙুলিটো বগাই গ'ল আৰু মোৰ 25টা বসন্ত গৰকা দেহত যি গ'ল ইটোৰ পাছত সিটো বৈদ্যুতিক শিহৰণ। উত্তেজনাত মই মুখৰ আগত থকা ব্লেংকেটখন দাঁতেৰে কামুৰি ধৰিলোঁ। ইমান সুখ, ইমান কামনা। মই অনুমান কৰিছিলোঁ যে মোৰ জুনিৰ ৰখেৰে লাহে লাহে মোৰ আঙুলিটো তিয়াই পেলাইছে। শেৱালিৰ সুবাসৰ সৈতে মোৰ জুনিৰ সুবাস মিলি থৈ এক বুজাব নোৱাৰা সুবাসৰ সৃষ্টি কৰিছে। জুনিখন আৰু ভিজি উঠিল, যেন বাৰিষাৰ উন্মাদনাই পৰখ পাই এখন ভৰ যৌৱনা নদীয়ে কাষৰ গৰা ভাঙি ছিঙি এটি নতুন পথ তৈয়াৰ কৰিব বিচাৰিছে। এইবাৰ মোৰ আঙুলিটো জুনিৰ পাহিকেইটাৰ মাজেৰে উজাই আহি ঠিক পাহিকেইটাৰ আৰম্ভণিতে থকা মোৰ শিলিখা গুটিটো স্পৰ্শ কৰিলেহি। এটি অস্পষ্ট চেপা চিৎকাৰ মোৰ মুখেৰে ওলাই আহিল। চিঞৰটো যাতে বেছি জোৰে নোলায় তাৰ বাবে মই মুখৰ আগত থকা কম্বলখন দাঁতেৰে কামুৰি ধৰিলোঁ। শিলিখা গুটিটো ফুলি উঠিছে। মই আকৌ এবাৰ শিলিখা গুটিটো স্পৰ্শ কৰি দিলোঁ। মোৰ গাৰ মাজেদি যেন 440 ভল্টৰ এটা বৈদ্যুতিক প্ৰবাহ পাৰ হৈ গ'ল। মোৰ সৰ্বশৰীৰ ঠকঠককৈ কঁপি উঠিল আৰু এবাৰ শিলিখা গুটিটো স্পৰ্শ কৰি চাবলৈ ইচ্ছা গৈছিল যদিও সাহস কৰিব নোৱাৰিলোঁ। কিন্তু চুইডাৰ পেণ্টটো আৰু সৰু পেণ্টিটো মই আৰু পিন্ধি থাকিব নোৱাৰা হৈ আহিলোঁ। গতিকে দুইখন হাত কম্বলৰ তললৈ নি মই একেটানে মোৰ চুইডাৰ পেণ্টটো আৰু সৰু পেণ্টিটো খুলি আনিলোঁ। পেণ্টিটো চকুৰ আগলৈ আনি চালোঁ। আগফালৰ সৰু কাপোৰডোখৰ সম্পূৰ্ণ তিতি উঠিছে আৰু জুনি ৰসৰ সুবাসেৰে ৰুমৰ বতাহজাক গৰম কৰি আনিছে। মই লাহেকৈ পেণ্টিটো নাকৰ ওচৰলৈ আনি দীঘলকৈ উশাহ লৈ নিজৰে জুনি ৰসৰ সুবাস ল'লোঁ। মই ব্যৱহাৰ কৰা দামী পাৰফিউমৰ সুবাসৰ লগত মিহলি হৈ আৰু এটা অচিন সুবাসে মোৰ মন ভৰাই গ'ল। হয়তো সেয়া মোৰ কুমাৰী জুনি ৰসৰ সুবাস। আহ, জুনি নিজৰাৰ পৰা আৰু অলপ পানী বৈ আহিল। পেণ্টিটো আঁতৰত থৈ মই মোৰ বাওঁহাতৰ আঙুলিত থুৱাই দিলোঁ। মোৰ মুখৰ পৰা বহুতখিনি থুই মোৰ হাতৰ আঙুলিকেইটাত জিলিকি উঠিল। লাহেকৈ হাতখন তললৈ নি মোৰ থুইখিনি মোৰ জুনিত লেপি দিলোঁ। জুনিৰ ৰস আৰু মোৰ মুখৰ থুই লাগি জুনিখন আৰু পিছল হৈ গ'ল। ছেক্স উঠিলে মই এনেকৈয়ে জুনিত নিজৰ থুই লগাই পিছল কৰি ঘঁহি ঘঁহি আঙুলি মাৰিবলৈ ভাল পাওঁ। লাহে লাহে মোৰ বাওঁহাতৰ মাধ্যমা আঙুলিটো মোৰ জুনিৰ গহ্বৰত প্ৰৱেশ কৰিলে। গৰম আৰু ৰসেৰে ভৰপূৰ আন এখন জগতত যেন মোৰ আঙুলিটো প্ৰৱেশ কৰিছে। সুখ, আহ পৰম সুখ, এয়াই যেন স্বৰ্গ। লাহে লাহে মোৰ বাওঁহাতৰ লিহিৰি পতীয়া দীঘল আঙুলিটো মোৰ জুনিৰ ভিতৰ বাহিৰ হ'ব ধৰিলে আৰু মন হৃদয় আত্মা সকলোকে উটুৱাই লৈ গ'ল এখন বেলেগ সপোন ৰাজ্যলৈ, য'ত আছিল কেৱল সুখ, সুখ আৰু কেৱল সুখ। ক্ৰমান্বয়ে মোৰ জুনিত মোৰ আঙুলিৰ সঞ্চালনৰ বেগ বাঢ়িব ধৰিলে। এক মধুৰ শব্দ মোৰ জুনিৰ পৰা ভাহি আহিল। জুনিৰ সুবাসেৰে মোৰ মন উটুৱাই তুলিলে। মোৰ আঙুলিৰ সঞ্চালন আৰু বৃদ্ধি পালে। ইমান সুখ, মই মৰি যাম এতিয়া। মোৰ মুখেৰে অস্পষ্ট শব্দ বাহিৰ হ'বলৈ ধৰিলে। সৰ্বশৰীৰ কঁপিবলৈ ধৰিলে। মই বুজি উঠিছোঁ যে মই চৰম সুখৰ দ্বাৰদলিত। মোৰ জুনিত মোৰ আঙুলিৰ সঞ্চালন আৰু বৃদ্ধি পালে। চৰম উত্তেজনাত মই থাকিব নোৱাৰি গাৰ কম্বলখন দলিয়াই পেলালোঁ আৰু বিচনাত বহি পৰিলোঁ। মৰি যাম এতিয়া, মই ভৰিকেইখন মেলি ধৰিলোঁ আৰু আঙুলিটো আগতকৈও জোৰে জোৰে সঞ্চালন কৰিব ধৰিলোঁ। তললৈ চাই দেখিলোঁ মোৰ ধুনীয়া গুলপীয়া জুনিখন ৰঙা হৈ পৰিছে। আঙুলিৰ সঞ্চালনৰ বাবে জুনিৰ পৰা ৰসবিলাক বৈ আহিছে আৰু মোৰ মুখৰ থুই মিহলি হৈ যোৱা বাবে জুনিৰ কাষত ফেনৰ সৃষ্টি হৈছে। মই আঙুলিৰ সঞ্চালন বন্ধ নকৰাকৈয়ে ওপৰৰ পৰাই জুনিখনত আকৌ থুৱাই দিলোঁ। মই পাগলীৰ দৰে উত্তেজনাত জুনিত বাৰে বাৰে থুৱাব ধৰিলোঁ। আঙুলিটো জুনিখনত আৰু জোৰে জোৰে চলিব ধৰিলে, যেন জুনিখন ফালি পেলাব। মই কঁপিব ধৰিলোঁ।
ভৰি দুটা জঠৰ হৈ আহিব ধৰিলে। মুখেৰে অস্ফুটভাৱে যি টি শব্দ ওলাব ধৰিলে। ৰাহুল কুকুৰৰ পোৱালি ল, তোৰ মুখত বহি তোৰ মুখৰ ওপৰতে মোৰ জুনীত আঙুলি মাৰি দিছোঁ। মোৰ জুনী চাবলৈ পাগল হৈ আছ নহয়। ল, এতিয়া তোৰ মুখৰ ওপৰতে বহি জুনীখন তোৰ মুখত ঘঁহি দিছোঁ। মোৰ জুনীৰ ৰস তোৰ মুখত সানি দিছোঁ। তোৰ গালে মুখে মোৰ জুনীৰ আঠা আঠা ৰসবিলাক সানি দিছোঁ। তোৰ মুখত জুনীৰ পানী উলিয়াই দিছোঁ। খা চেলেকি চেলেকি মোৰ জুনীৰ ৰস খা। তই মোৰ এই ধুনীয়া গোলপীয়া জুনীখন কৰাৰ সপোন দেখ। তোৰ ইমান অকাৰ আছেনে? তোৰ বেঙেনাটো কিমান ডাঙৰ হৈছে অ'? ভালকৈ 2 ইঞ্চিও হোৱা নাই নেকি? আৰু তই সেইটো বেঙেনা লৈ মোৰ এই ভৰ যৌৱনা জুনীক কৰিবলৈ আহ। কোনোবা দিনা তোৰ মুখতে চেৰচেৰকৈ চুচু কৰি দিম, গম পাবি। জুনীখনত থোৱাই থোৱাই জুনীত আঙুলিৰ সঞ্চালন আৰু বঢ়াই দিলোঁ। মাজে মাজে মই কঁপি উঠিলোঁ। সৰ্বশৰীৰ কঁপিবলৈ ধৰিলে। মগজুৰ চিন্তা শক্তি লোপ পাই আহিল। মই যে এখন বিদ্যালয়ৰ শিক্ষয়িত্ৰী সেই কথাও মোৰ মনৰ পৰা ওলাই গ'ল। মই এতিয়া এগৰাকী কামনা আৰু উত্তেজনাত ছটফটাই থকা বাঘিনী হৈ পৰিলোঁ। চকুৰ আগত ৰাহুলৰ কণমানি মৰম লগা মুখখন ভাহি উঠিল। আহ, তাৰ ধুনীয়া কণমানি উদগীতা। আহ, এনে লাগিছিল যেন হাতৰ আঙুলিত জুনীৰ ৰস এসোপামান লৈ তাৰ কোমলীয়া আৰু গোলপীয়া উজুৰিত লেপি দিম আৰু তাক জিভাৰে চেলেকি চেলেকি মোৰ জুনীৰ ৰসখিনি খাব দিম। তাৰ পাছত আকৌ মোৰ আঙুলিটো জুনীত ভৰাই ৰসেৰে ভৰপূৰ কৰি তাক আঙুলিটো চুপি চুপি আঙুলিত লাগি থকা মোৰ জুনীৰ ৰস খাব দিম। আৰু তাৰ পাছত লাহেকৈ তাৰ কেঁকুৰা চুলিখিনিত হাতেৰে খামুচি ধৰি তাৰ কণমানি মুখখন মোৰ জুনীত লগাই দিম। আহ, সি তাৰ কণমানি জিভাখনে মোৰ জুনীখন চেলেকি দিব। আহ, মৰি যাম। আহ ৰাহুল, চানা তোৰ মুখত মই মোৰ জুনী পানী পেলাব লৈছোঁ। মুখখন মেলি দিয়ে না দেহা, বাইৰৰ জুনীৰ পানী খা। বাইৰে তোক কিমান মৰম দিম তই ভাবিবই পৰা নাই। অতি সোনকালে তই বাইৰৰ মেখেলা তলীয়া হ'বি। জুনীত মোৰ আঙুলিটো আৰু জোৰত চলিব ধৰিলে। লিহিৰিপতীয়া নখত ধুনীয়াকৈ ৰঙা নেইল পলিছ লগোৱা মোৰ বাওঁহাতৰ মধ্যমা আঙুলিটো এতিয়া মোৰ জুনীত আৰু বেছি খৰকৈ ওলোৱা সোমোৱা কৰিব ধৰিলোঁ। ৰাহুলৰ কথা মনলৈ অহাৰ লগে লগে মই আৰু পাগল হৈ গ'লোঁ। চকু মুদি বিচনাত বহি লৈ ভৰিকেইখন মেলি মই মাথোঁ ৰাহুলৰ কথা ভাবি ভাবি পাগলীৰ দৰে জুনীত আঙুলি মাৰি গৈছোঁ। সমগ্ৰ দেহা ঘামত ভিজি গৈছে। লাহে লাহে মোৰ দেহত এটা বিজুলীৰ সঞ্চাৰ হ'বলৈ ধৰিলে। দেহাটো বাৰে বাৰে জিকাৰ খাব ধৰিলে। ভৰিকেইটা জঠৰ হৈ টান হৈ পৰিল। মই আঙুলিটো জুনীখনৰ আৰু ভিতৰলৈ ভৰাই দিলোঁ আৰু তেনেকৈয়ে ওপৰমুৱাকৈ বিচনাত বাগৰি পৰিলোঁ। ওপৰমুৱাকৈ শুই কঁকালটো দুফুটমান দাঙি দিলোঁ। বাৰে বাৰে কঁকালটো কঁপি উঠিল আৰু ঠিক তেতিয়াই ফিচ ফিচকৈ জুনীৰ পৰা ৰস মাৰি পঠালে। মই পেচাব পৰিলে যেনেকৈ মূত ওলাই ঠিক তেনেকৈয়ে ফিচ ফিচকৈ জুনীৰ ৰস জুনীৰ পৰা প্ৰায় 3 ফুটমান ওপৰলৈ মাৰি পঠালে। জীৱনত প্ৰথমবাৰ এনেকৈ জুনীৰ ৰস পেচাব কৰাৰ দৰে ফিচ ফিচাই ওলাল। ৰাহুল, চা না ৰাহুল, তোৰ বাবে কেনেকৈ বাইৰৰ জুনীখনে ৰস উলিয়াই দিছে। আহ না দেহা, খাই দিবিহি বাইৰৰ জুনীৰ ৰস। বাইৰৰ জুনীখন ইমান ধুনীয়া, তোৰ এই জুনীখন খাবলৈ মন নাযায় নেকি? মই মুখেৰে বিৰবিৰাই বিৰবিৰাই বিচনাত ঢলি পৰিলোঁ। আঙুলিটো কিন্তু জুনীখনৰ পৰা উলিয়াই অনা নাছিলোঁ। জুনীৰ ধুমুহাজাক এতিয়াও সম্পূৰ্ণ হাম কটা নাছিল। মাজে মাজে মোৰ শৰীৰটো জিকাৰ খাই উঠে আৰু প্ৰতিটো জোকাৰণিত জুনীখনৰ পৰা এসোপা ৰস ওলাই তলফালে মোৰ টিকাকেইটাৰ মাজলৈ বৈ যায়। এবাৰত জুনীত সোমাই থকা আঙুলিটো জুনীৰ ভিতৰতে অলপকৈ লৰাই দিলোঁ। অ' মা, মৰি যাম দেখোন। কোনোবাই যেন মোৰ জুনীত বিজুলী প্ৰবাহিত এডাল নগ্ন কাৰেণ্টৰ তাঁৰহে লগাই দিলে। গোটেই গা জিকাৰ খাই উঠিল। ৰাহুল, বেছিদিন নাই আৰু ৰস, অতি সোনকালে তই মোৰ জুনীৰ ৰস সোৱাদ ল'ব পাবি। তই মোক কৰাৰ সপোন দেখিছ, কিমাননো বয়স হৈছে অ' তোৰ? বেঙেনাটোৰ ওচৰত ভালকৈ নোম গজাই নাই চাগে, আৰু তোৰ সেইটো বেঙেনা বুলি ক'ব পৰা হৈছে জানো? মোৰ হাতৰ মধ্যমা আঙুলিটোৰ সমানে নহ'ব চাগে।
সেইটো চুচুলৈ তই মোক কৰাৰ সপোন দেখিছ, ৰ বেছিদিন নাই আৰু। যিদিনা তোৰ মুখৰ ওপৰত বহীটোৰ সমগ্ৰ মুখখন উশাহ ল'ব নোৱাৰাকৈ মোৰ জুনিৰ তলত হেঁচি ধৰিম, সেইদিনা বুজিবি জুনি কাক কয়। ৰহ বেছিদিন নাই, তোক চিৰদিনৰ বাবে মোৰ মেখেলা তলীয়া কৰিম। মোৰ মেখেলাৰ ভিতৰখনেই তোৰ পৃথিৱী হ'ব, আৰু মোৰ জুনিৰ বাদে তই বেলেগ একোকে নেদেখা হ'বি। মুখৰ ভিতৰতে কথাবিলাক বিৰবিৰাই মই বিছনাখনতে বহি পৰিলোঁ। জুনিখন ৰঙা পৰি গ'ল। আহ, এতিয়া তাই শান্তি পাইছে, ইমান মৰম লাগে জুনিখনক। পৰা হ'লে নিজেই চুমা এটা খাই দিলোঁহেঁতেন। বিছনাৰ এটা ছাইডত পৰি থকা পেণ্টিটো উঠাই হাতত লাগি থকা জুনিৰ ৰসখিনি তাতে মোহাৰি দিলোঁ, আৰু পেণ্টিৰেই জুনিখন মোহাৰি চাফা কৰি ল'লোঁ। লাহেকৈ মই বিছনাৰ পৰা নামি ভৰিত চেণ্ডেলযোৰ সুমুৱাই ল'লোঁ। চুইদাৰ পেণ্টটো আৰু পেণ্টিটো আকৌ পিন্ধাৰ প্ৰয়োজনবোধ নকৰিলোঁ, যিহেতু এতিয়া বাথৰুমলৈকে যাম। হঠাৎ মোৰ চকু মোৰ ৰুমৰ দৰজাখনলৈ গ'ল। ঠিক যেন এটা ছায়া মূৰ্তি মোৰ দৰজাখনৰ পৰা আঁতৰি গৈছে, নে এয়া মোৰ মনৰ ভ্ৰম? না, ভ্ৰম হ'বই নোৱাৰে, কাৰণ দৰজাৰ পৰ্দাখন এতিয়াও কঁপি আছে। কোন আছিল সেয়া? কোনে মনে মনে মোৰ একান্ত ব্যক্তিগত ক্ষণত এনেকৈ জুমি চাই আছিল? হঠাৎ মোৰ জন্মগত খংটো উক দি উঠিল। লগালগ তেনেকৈয়ে মই দৰজাৰ ওচৰ পালোঁগৈ। নাই, কোনো নাই দেখোন। তেন্তে মই কাক দেখিলোঁ? নে এয়া সঁচাই মোৰ মনৰ ভ্ৰম আছিল? না, পৰ্দাখনটো বহুত দেৰিলৈকে লৰি আছিল। তেন্তে কোন আছিল? ধেত তেৰি, যোৱা ৰাতি বেছিকৈ টোপনি ধৰাত মই ৰুমৰ দৰজাখন চাগে লক কৰিবলৈ পাহৰিলোঁ। মই যে কেতিয়াবা ইমান অসাৱধান হৈ যাওঁ নহয়, কিন্তু কোনোবা যে তাত ৰৈ আছিল সেয়া মই অনুভৱ কৰিব পাৰিছিলোঁ। কিন্তু ইমান ৰাতিপুৱাই কোন আহিল ঘৰলৈ? ঘৰত মা, মই আৰু সাবিত্ৰীৰ বাদেতো কোনো নাই। দেউতা দেখোন কালিয়ে গুৱাহাটীত অনুষ্ঠিত হ'ব লগীয়া মিটিংখনলৈ গৈছে, পৰহিমানলৈ ঘূৰি অহাৰ কথা। তেন্তে কোন আছিল পৰ্দাখনৰ পাছফালে? মূৰত চিন্তাটো লৈয়ে লাহে লাহে মই মোৰ ৰুমৰ ভিতৰতে থকা এটেচ বাথৰুমটোলৈ আগবাঢ়িলোঁ। কোন আছিল দৰজাখনৰ ওচৰত? যোনেই নহওক, কিয় মোৰ সকলোবিলাকতো দেখিলেই চাগে। ধেত, নিজৰ ওপৰতে খং উঠি আহিল। মনৰ ভ্ৰম বুলি নিজৰ মনটোকে বুজনি দি কথাষাৰ পাহৰিবলৈ চেষ্টা কৰিলোঁ। বাথৰুমত সোমায়ো সেই একেই চিন্তা বাৰে বাৰে ভাবিবলৈ ল'লোঁ যে এয়া মোৰ মনৰ ভ্ৰম। কিন্তু পৰ্দাখনটো লৰি আছিল, তেন্তে কোন আছিল? যি মনে মনে মোৰ ব্যক্তিগত জীৱনৰ একান্তই নিজৰ সময়বিলাকত অনাধিকাৰ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে, আৰু এই ৰাহুল কোন হয় জানিবলৈ আমাৰ সৈতে এই যাত্ৰাৰ সহযোগী হওক, আৰু জীৱনৰ নেদেখা ৰঙৰ দ্বিতীয় খণ্ডলৈ অপেক্ষা কৰক। বন্ধুসকল, যদি কাহিনীটো ভাল পাইছে, দ্বিতীয় ভাগ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আপোনালোকৰ মৰমৰ পৰি